হেল্ল' বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ অনলাইন এডুকেশ্যন পাঠ চেনেলটোলৈ। এটা পুনৰ নতুন গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজি। আছাম ৰাইফলছ ৰিকুৱাৰমেণ্ট 2022 এটা বৃহৎ ৰিকুৱাৰমেণ্ট ঘোষণা কৰিছে আৰু ইয়াৰে অফিচিয়েল নটিফিকেশ্যন বৰ্তমান তেওঁলোকৰ ৱেবছাইটত উপলব্ধ আছে। ইয়াতে 1380টা টেকনিকেল আৰু ট্ৰেডছমেনৰ পোষ্ট খালী হৈছে। গতিকে এই ভিডিঅ'টোত আমি কি ধৰণে আবেদন কৰিব লাগিব, ইয়াৰ কাৰণে প্ৰয়োজনীয় অৰ্হতা কি, শিক্ষাগত অৰ্হতাৰ লগতে আপোনালোকৰ ফিজিকেল ফিটনেছ, এক্সাম ক'ত হ'ব, কেনেধৰণে হ'ব, আপোনালোকৰ এডমিট কাৰ্ড কি ধৰণে পাব আৰু পৰীক্ষাৰ ৰিজাল্ট ওলোৱালৈকে সকলো বিষয় ইয়াতে আমি আলোচনা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু আপোনালোকে আবেদন কৰি পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন আৰম্ভ কৰিব পাৰিব। গতিকে আৰু এটা কথা জনাওঁ বন্ধুসকল, যদি চেনেলটোলৈ আপোনালোকে প্ৰথমবাৰ আহিছে, অনুগ্ৰহ কৰি এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এনেধৰণৰ ভিডিঅ' মই প্ৰায়ে আনি থাকোঁ, কিন্তু আপোনালোকে বহুতে হয়তো ভিডিঅ' প্ৰায় সংখ্যকেই চায় কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰে। গতিকে আপোনালোকে নিশ্চয় কৰিব বুলি আশা কৰিলোঁ। ইয়াতে সম্পূৰ্ণ নটিফিকেশ্যনখন মই উল্লেখ কৰি দিছোঁ, এইখন আপোনালোকে পঢ়ি ল'ব পাৰে। আৰু ইয়াৰ পৰা আমি আলোচনা কৰিম যে অৰ্গেনাইজেশ্যন নেম হ'ল, আপোনালোকে গম পাইছে, অফিচ অফ দ্য ডাইৰেক্টৰ অফ ডিফেন্স, আৰু পোষ্ট নেম গ্ৰুপ বি এণ্ড গ্ৰুপ চি টেকনিকেল এণ্ড নন ট্ৰাষ্টমেন, ভেকেঞ্চি 1380টা পোষ্ট, এপ্লিকেশ্যন মোড অনলাইন। গতিকে অনলাইন পদ্ধতিৰে আপোনালোকে আবেদন কৰিব লাগিব প্ৰতিটো পোষ্টৰ কাৰণে। অনলাইন এপ্লিকেশ্যন প্ৰচেছ 6 জুনৰ পৰা বৰ্তমান আজিৰ পৰাই আৰম্ভ হৈ গৈছে আৰু 20 জুনলৈকে ইয়াৰ প্ৰচেছ চলি থাকিব। কেটেগৰী ডিফেন্স জব, গতিকে আপোনালোকক মই ইতিমধ্যে কৈছোঁ। আৰু ইয়াৰে এলিজিবিলিটি 10th আৰু 12th পাছ। চিলেকশ্যন প্ৰচেছ, ফিজিকেল টেষ্ট হ'ব, আমি আলোচনা কৰিম। ৰিটেন টেষ্ট হ'ব, আমি ইয়াৰ পাছত আলোচনা কৰিম কি ধৰণে ৰিটেন টেষ্ট কণ্ডাক্ট কৰিব। স্কিল টেষ্ট কি হ'ব আমি আলোচনা কৰিম। আৰু মেডিকেল টেষ্ট হ'ব, আপোনালোকৰ মেৰিট লিষ্ট ওলাব। গতিকে বন্ধুসকল, কেনেধৰণে আপোনালোকে মেৰিট লিষ্ট পৰ্যন্ত ডাউনলোড কৰিব পাৰিব, গোটেই প্ৰচেছটো আপোনালোকে ইয়াতে বুজি ল'ব পাৰিব। আৰু তেওঁলোকৰ অফিচিয়েল ৱেবছাইট www.assamrifles.gov.in। আপোনালোকে যদি ভাবে প্ৰয়োজন বোধ কৰে, তেতিয়া আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে যিখন নটিফিকেশ্যন এইখনো ডাউনলোড কৰি ল'ব পাৰে। নেক্সট ইয়াতে আমি আলোচনা কৰিম ডেটখিনিৰ বিষয়ে। গতিকে ইয়াতে সম্পূৰ্ণকৈ লিখা আছে, আছাম ৰাইফল নটিফিকেশ্যন ৰিলিজ হৈছে 13 এপ্ৰিলত। গতিকে আছাম ৰাইফলছৰ এপ্লিকেশ্যন অনলাইন আৰম্ভ হৈ গৈছে 6 জুনৰ পৰা, আৰু ইয়াতে লাষ্ট ডেট হ'ব 20 জুন। লাষ্ট ডেট টু পে' দ্য এপ্লিকেশ্যন ফিজ, আপোনালোকে আবেদন কৰাৰ পাছত আপোনালোকৰ যিটো ফিজ সেইটো 20 জুলাইৰ আগত 20 জুলাইৰ আগত আপোনালোকে ছাবমিট কৰিব লাগিব। আৰু এডমিট কাৰ্ড আগষ্টৰ 20 তাৰিখে আপোনালোকে লাভ কৰিব। আৰু ইয়াৰে ৰিটেন টেষ্ট বা স্কিল টেষ্ট সকলো 1 ছেপ্টেম্বৰত তেওঁলোকে কণ্ডাক্ট কৰিব। নেক্সট আমি আলোচনা কৰিম পোষ্ট নেম আৰু ভেকেঞ্চিসমূহ। ইয়াতে আপোনালোকে ব্ৰিজ এণ্ড ৰোডৰ মেল এণ্ড ফিমেলৰ কাৰণে 17টা ভেকেঞ্চি, বৃহৎ সংখ্যক ভেকেঞ্চি, লগতে ক্লাৰ্ক মেল এণ্ড ফিমেলৰ কাৰণে 287, ৰিলিজিয়াছ টিচাৰৰ কাৰণে 9টা পোষ্ট, অপাৰেটৰ ৰেডিঅ' এণ্ড লাইন 729 পোষ্ট, ৰেডিঅ' মেকানিক 72 পোষ্ট। গতিকে মেকানিকসকলেও আবেদন কৰিব। এনেকৈ বিভিন্ন ধৰণে পোষ্টখিনি আছে, দেখিছে আপোনালোকে। নাৰ্ছিং এছিষ্টেণ্টৰ কাৰণে 100 পোষ্ট, আৰু পেৰামেডিকেলৰ কাৰণে 15টা পোষ্ট, ভেটেৰিনেৰী ফিল্ড এছিষ্টেণ্ট 10টা পোষ্ট, ৱাশ্বাৰমেনৰ কাৰণে 80টা, টোটেল 1380টা পোষ্ট মুকলি হৈছে। এতিয়া আমি আলোচনা কৰিম যিখন অনলাইন ফৰ্ম কি ধৰণে আপোনালোকে আবেদন কৰিব বা ইয়াতে কি থাকিব। দ্য কেণ্ডিডেট হেভ টু ছাবমিট দেয়াৰ অফলাইন আছাম ৰাইফলছ ৰিকুৱাৰমেণ্ট 2022 এপ্লিকেশ্যন হেজ বিন অনলাইন মোড। গতিকে যিখন আপোনালোকৰ আবেদন পত্ৰ সেইখন আপোনালোকে ফৰ্ম ফিল আপ কৰি অনলাইন পদ্ধতিৰে জমা দিব লাগিব। সেইকাৰণে আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট তাতে ভিজিট কৰিব লাগিব আৰু আবেদন কৰিব লাগিব। ইয়াতে এপ্লিকেশ্যন ফিজৰ কথা যদি আমি কওঁ, ইয়াতে আপোনালোকে দেখা পাইছে তেওঁলোকৰ সম্পূৰ্ণ ডিটেইলছ দিছে। ব্ৰাঞ্চৰ নাম দিছে শ্বিলং 10 @ SBI লাইটকৰ ব্ৰাঞ্চ, IFSC কোড দি দিছে SBIN 0013883। গতিকে ইয়াতে আপোনালোকে যি ফিজ ইয়াতে জমা দিব লাগিব। নেক্সট এপ্লিকেশ্যন ফিজ কিমান আৰু কেনেধৰণে দিব এইখিনি আমি আলোচনা কৰিম। গতিকে আপোনালোকৰ কাৰণে নন ৰিফাণ্ডেবল যিটো প্ৰাইজ হ'ব সেইটো পোষ্ট আৰু এপ্লিকেশ্যন ফিজ গ্ৰুপ বি সকলৰ কাৰণে 200 টকা আৰু গ্ৰুপ চি সকলৰ কাৰণে 100 টকা। আৰু ওপৰতে যিটো এডভাৰটাইজমেণ্টটোৰ ওপৰত যিটো আপোনালোকে দেখা পাইছে ব্ৰাঞ্চৰ নাম আৰু IFSC কোড, ইয়াতে আপোনালোকে এই এপ্লিকেশ্যন ফিজটো তেওঁলোকক দিব লাগিব। ন' ফিজ ইজ চাৰ্জ ফ্ৰম কেণ্ডিডেট বিলং SC ST আৰু ফিমেল ST SC বা এক্স ছাৰ্ভিচমেণ্টৰ কেণ্ডিডেটে কোনো ধৰণৰ ইয়াতে ফিজ তেওঁলোকে দিব নালাগে। নেক্সট ষ্টেপছ টু এপ্লাই। গতিকে আমি ইয়াতে বহলকৈ আলোচনা কৰিম
কোনো অসুবিধা নোহোৱাকৈ আপোনালোকৰ কেনেকৈ আবেদন কৰিব ষ্টেপ 1ত আছে দেখিছে ভিজিট দ্য অফিচিয়েল ৱেবছাইট আছাম ৰাইফলছৰ অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব আকৌ এবাৰ কৈ দিছোঁ www.assamrifles.gov.in নেক্সট ছেকেণ্ড ষ্টেপটো হ'ল স্ক্ৰল ডাউন কৰিব তাতে ৰিকুৱাৰমেণ্ট যিটো অপশ্যন দেখা পাব ৰিকুইটমেণ্টৰ অপশ্যনটো ক্লিক কৰিব তাতে আপোনালোকে দেখা পাব আছাম ৰাইফল টেকনিকেল এণ্ড ট্ৰেডছমেন 2022 সম্পূৰ্ণকৈ ওলাই থাকিব সুন্দৰকৈ গতিকে মই এবাৰ চাই লৈছিলোঁ আৰু ফিল আউট এপ্লিকেশ্যন ফৰ্ম আপোনালোকে যিখন এপ্লিকেশ্যন ফৰ্ম থাকিব তাতে সেইখন ফিল আপ কৰিব নেক্সট এটেচ দ্য স্কেন কপি অফ দ্য ৰিকোৱাৰ্ড ডকুমেণ্ট যিখিনি ডকুমেণ্ট বিচাৰিব আমি আলোচনা কৰিম সেইখিনি ডকুমেণ্টছ আপোনালোকে তাত জমা দিব ফটোগ্ৰাফ এণ্ড ছিগনেচাৰটো জমা দিব ছাবমিট দ্য এপ্লিকেশ্যন ফৰ্ম গতিকে আপোনালোকে তাৰপাছত ছাবমিট কৰিব আৰু পইচাটো পে' কৰিব আৰু যিটো ছাবমিট কৰা ফৰ্ম তাৰ এটা প্ৰিণ্ট আউট আপোনালোকে উলিয়াই আনিব ফিউচাৰ ইউজৰ কাৰণে নেক্সট কোৱালিফিকেশ্যনৰ কথা আমি আলোচনা কৰিম ইয়াতে দেখা পাইছে ব্ৰিজ এণ্ড ৰোডৰ যি মেল ফিমেলৰ কাৰণে পোষ্ট ওলাইছে 10+ ডিপ্ল'মা প্ৰয়োজন ক্লাৰ্কৰ কাৰণে তেনেকৈ ইংলিছ টাইপিং লাগিব আৰু 12+ ৰিলিজিয়াছ টিচাৰৰ কাৰণে গ্ৰেজুৱেট উইথ আপুনি যিটো ছাবজেক্টৰ কাৰণে এপ্লাই কৰিব ৰিলেটেড ছাবজেক্ট গ্ৰেজুৱেট হ'ব লাগিব অপাৰেটৰ ৰেডিঅ' 10+ আৰু লগতে ITI ৰিলেটেড আপোনাৰ যিকোনো ডিপ্ল'মা লাগিব ৰেডিঅ' মেকানিকৰ কাৰণে ডিপ্ল'মা ইন ITI এণ্ড 10+ লেবৰেটৰী এছিষ্টেণ্টৰ কাৰণে 10+ সম্পূৰ্ণ 10+ ভেটেৰিনেৰী ফিল্ড এছিষ্টেণ্টৰ কাৰণেহে অকল 12+ বিচাৰিছে গতিকে এইখিনি আপোনালোকে দেখিছে নেক্সট আমি আলোচনা কৰিম এইজৰ কথা এইজ কোনে কোনে এপ্লাই কৰিব কিমান বয়সলৈকে এইজ ৰিলেক্সেশ্যনৰ কথা SC STৰ কাৰণে 5 বছৰ ৰেজ যি ৰিলেক্সেশ্যন তেনেকুৱা ব্যৱস্থা আছে OBCৰ কাৰণেও 3 বছৰৰ ব্যৱস্থা আছে নেক্সট এক্স ছাৰ্ভিচমেণ্টৰ কাৰণে 3 বছৰ এক্স ছাৰ্ভিচমেন SC STৰ কাৰণে 8 বছৰ পৰ্যন্ত এইজ ৰিলেক্সেশ্যনৰ সুবিধা আছে গতিকে ইয়াতে এটা নোট দিছে 100% অফ ভেকেঞ্চিজ আৰ মাৰ্ক ফৰ এক্স ছাৰ্ভিচমেন ইফ 10% চাকৰি এক্স ছাৰ্ভিচমেণ্টৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে বুলি কৈছে নেক্সট আপোনালোকে দেখা পাব সিলেকশ্যন প্ৰচেছ কি ধৰণে সিলেকশ্যন হ'ব দ্য সিলেকশ্যন উইল বি বেছড অন ফলোয়িং ক্ৰাইটেৰিয়া গতিকে আমি সম্পূৰ্ণকৈ আলোচনা কৰিম সিলেকশ্যন প্ৰচেছটোৰ বিষয়ে আপোনালোকে প্ৰথমতে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব যাক চমুকৈ PST বুলি কোৱা হয় তাৰপিছত নেক্সট ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট পেড হ'ব ৰিটেন এক্সামিনেশ্যন হ'ব ট্ৰেডছ টেষ্ট হ'ব মেডিকেল এক্সামিনেশ্যন হ'ব গতিকে 5টা আপোনালোকে ক্ৰাইটেৰিয়া ফুলফিল কৰিবলৈ আপোনালোকে জবটো নিশ্চয় পাব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হাইট আপোনালোকৰ যি ৱেইট এইবিলাক জোখা হয় আপোনালোকে নিশ্চয় জানে এইখিনি আপোনালোকে নিজৰ যতন ল'ব নেক্সট আপোনালোকে মই যদি কওঁ এক্সামৰ কথা যি আপোনালোকৰ ফিজিকেল ফিটনেছৰ ওপৰত এক্সাম হ'ব ইয়াতে দেখা পাইছে মেলে 5 কিলোমিটাৰ 24 মিনিটৰ ভিতৰত দৌৰিব লাগিব নেক্সট ফিমেলৰ কাৰণে 1.6 কিলোমিটাৰ 8.5 মিনিটৰ ভিতৰত তেনেকৈ এইখিনি আছে আপোনালোকে চাই ল'ব নেক্সট আছে 14 নম্বৰত কি ধৰণে পৰীক্ষাটো কণ্ডাক্ট হ'ব বা নাম্বাৰ কি ধৰণে এক্সামত আহিব ইন ৰিটেন এক্সামিনেশ্যন 100 মাল্টিপুল চইচ টাইপ কুৱেশ্যন আহিব 100টা মাল্টিপুল চইচ কুৱেশ্যন আহিব তাৰ ভিতৰত ৰিজনিং আহিব কোৱান্টিটিভ এপ্টিটিউড ইংলিছ আহিব এণ্ড জেনেৰেল এৱাৰনেছ গতিকে এইখিনি আপোনালোকে নিশ্চয় পঢ়িব আৰু 25টা কুৱেশ্যন আহিব প্ৰত্যেকটো ছেকশ্যনত অফলাইন মোডত পৰীক্ষা দিব লাগিব আপোনালোকৰ যি এডমিট কাৰ্ড তাতে আপোনালোকৰ উল্লেখ থাকিব আৰু মিনিমাম পাছিং মাৰ্ক 35 হ'ব লাগিব EWSৰ কাৰণে বা জেনেৰেলৰ কাৰণে আৰু যিখিনি OBC ST SC তেওঁলোকৰ কাৰণে 33% মাৰ্কছ হ'লে পাছ কৰিব ছাবজেক্ট ইংলিছ মাৰ্কৰ কাৰণে ইংলিছ লেংগুৱেজৰ কাৰণে 25 মাৰ্ক আৰু ৰিজনিঙৰ কাৰণে 25 মাৰ্ক কোৱান্টিটিভৰ কাৰণে 25 জেনেৰেল এৱাৰনেছৰ কাৰণে 25 মুঠ এয়া দেখা পাইছে কুৱেশ্যন 25টা থাকিলে মাৰ্কছ 25টা থাকিব তেনেধৰণে 2 ঘণ্টা বা 120 মিনিট আপোনালোকে পৰীক্ষা দিব লাগিব গোটেই প্ৰচেছটো আলোচনা কৰিছোঁ যদি ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি ল'ব নেক্সট দেখা পাইছে আছাম ৰাইফল সিলেবাছ মই সম্পূৰ্ণ সিলেবাছখনৰ কথা ইয়াতে আলোচনা কৰিম গতিকে আপোনালোকে কি পঢ়িব লাগিব মই সম্পূৰ্ণ কৈছোৱেই ইংলিছ লেংগুৱেজৰ ওপৰত গুৰুত্ব দিব ৰিজনিং এবিলিটি কোৱান্টিটিভ এপ্টিটিউড জেনেৰেল এৱাৰনেছ এইখিনি আহিব এডমিট কাৰ্ড আপোনালোকে কেনেধৰণে পাব তাৰ ওপৰত সামান্য আলোচনা কৰিছোঁ ইয়াতে লিখা আছে দ্য অফিচ অফ দ্য ডাইৰেক্টৰ জেনেৰেল আছাম ৰাইফল উইল বি ৰিলিজিং এডমিট কাৰ্ড গতিকে আপোনালোকৰ এডমিট কাৰ্ড জেনেৰেল আছাম ৰাইফলছৰ ফালৰ পৰা প্ৰিপেয়াৰ কৰা হ'ব আৰু আগষ্ট মাহত আপোনালোকে অফিচিয়েল ৱেবছাইটত আপোনালোকৰ এডমিট কাৰ্ড লাভ কৰিব আৰু তাতে আপোনালোকৰ এক্সাম চেণ্টাৰৰ নাম লিখা থাকিব নেক্সট
ৰিজাল্টৰ কথা গতিকে এক্সামটো দিয়াৰ পিছত ৰিজাল্ট কেতিয়া দিব আমি জানিবলৈ পালে নিশ্চয় ভাল লাগে গতিকে এটা সম্পূৰ্ণ উল্লেখ কৰিছে দ্য ৰিজাল্ট উইল বি পাব্লিছড আফটাৰ দ্য ছাকচেছফুল কম্পিটিশ্যন অফ অল দ্য টেষ্ট সম্পূৰ্ণ পৰীক্ষাখিনি অনুষ্ঠিত হৈ শেষ হোৱাৰ পাছতে আপোনালোকৰ ৰিজাল্ট দিয়া হ'ব যোন কেণ্ডিডেটে স্ক'ৰ কৰিব মেৰিট লিষ্টৰ ওপৰত তেওঁলোকৰ নাম অফিচিয়েল ৱেবছাইটত তেওঁলোকে ঘোষণা কৰিব আৰু অফিচিয়েল ৱেবছাইটটো www.assamrifles.gov.in গতিকে সম্পূৰ্ণ ভিডিঅ'টো আছিলে আজি এইটো গতিকে সম্পূৰ্ণ প্ৰচেছটো প্ৰথমৰ পৰা শেষলৈকে মই বুজাই দিছোঁ যদি ইয়াতে কিবা থাকি গৈছে নিশ্চয় আপোনালোকে সেইখিনি অফিচিয়েল ৱেবছাইটৰ যিটো নটিফিকেশ্যন এইটো ডাউনলোড কৰিলে তাতে সবিশেষ পাই যাব গতিকে প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰক আৰু এক্সাম দিবলৈ সাজু হওক গতিকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাছত এনেধৰণৰ ভিডিঅ' মই প্ৰায় আনি থাকোঁ থেংক ইউ